এই ভিডিঅ'টোৰ দ্বাৰা আকৌ এবাৰ আপোনালোকলৈ আহ্বান কৰিলোঁ জুবিনদাৰ ন্যায়ৰ কাৰণে যিমানখিনি পাৰে আপোনালোকে লাগক যেনেকৈ পাৰে জাষ্টিছ ফৰ জুবিন গাৰ্গ লিখক এইটো আছে ছ'চিয়েল মিডিয়াৰ পাৱাৰ আৰু লগতে যিমানখিনি যেনেকৈ পাৰে দোৱা কৰক প্ৰাৰ্থনা কৰক যাতে সোনকালে পাওঁ এতিয়া যিহেতু এনেও বহুত দেৰি হৈ গ'ল এমাহ হৈ গ'ল তথাপিও আহ্বান জনাইছোঁ আশা কৰিছোঁ যাতে ন্যায় সোনকালে পাব মনত বহুত কথা চলি থাকে জুবিনদাৰ্ক লৈ বহুত বহুত যিমান দিন পাৰ হৈছে সিমানেই কথাবিলাক বেলেগ বেলেগভাৱে মনত আহে কিন্তু আমি সকলোবিলাক শ্বেয়াৰ কৰিব নোৱাৰোঁ ছ'চিয়েল মিডিয়াত বহুত প্ৰব্লেম হৈ আছে যিহেতু এতিয়া সেইকাৰণে আৰু মই কেইটামান কথা মোৰ মনৰ কথাই লিখিছোঁ যদিহে আপোনাৰ মানে ভুল হয় কিবা তেতিয়াহ'লে আপোনালোকে মাফ কৰি দিব মোৰ মনৰ কথাহে লিখিছোঁ ইয়াতে লিখোঁতে হয়তো মোৰ কিবা ভুল হ'বও পাৰে যিয়ে নহওক মুখেৰে কৈ থাকোঁতে বহুত সময় লয় কাৰণে মই বহুত দিনৰ পিছত আকৌ কলম ধৰিছোঁ আৰু লগতে এনেকৈ মই লিখি লৈছোঁ অকণমান জুবিনদাৰ কথা জুবিনদাৰ কথা লিখিবলৈ হ'লে ক'বলৈ হ'লে কেতিয়াও শেষেই নহয় তথাপিও মই যিমানখিনি পাৰোঁ সিমানখিনি এনেকৈ কৰিম বুলি ভাবিছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু ভাল মানে এইটো মই কবিতা আকৃতি বা কিবা এনেকুৱা ধৰণৰ কথা নহয় মোৰ জাষ্ট মোৰ মনৰ কথাখিনিহে লিখিছোঁ বেছি দীঘলীয়া নকৰোঁ এটা সময় আছিল যেতিয়া মই সৰু আছিলোঁ শুনিছিলোঁ জুবিনৰ ভনীয়েক ঢুকাইছে নাম হেনো জংকী বহুত ধুনীয়া বহুত খুৰীয়া গীত গায় কিন্তু বুজা নাছিলোঁ গান কি জুবিন কোন জংকী কোন উফ ক'বলৈ আজি ভাগৰি পৰিছোঁ আজি অনুভৱ কৰিছোঁ গীত কি জুবিন কোন ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে কেৱল মাত্ৰ জুবিনদাৰ গীতেৰে আৰম্ভণি আৰু শেষ কৰিছিলোঁ আমি দুখ সুখ মনৰ অনুভূতি প্ৰকাশ কৰিবলৈ সকলো মিলাকৈ আমাক গানবোৰ দিলা গানৰ ফালৰ পৰা আৰু কিবা যে পাব লাগিব সেইটো আশা কৰা নাছিলোঁ কাৰণ গীতৰ যোগেৰে আমাক সকলো দিলা ইমান কম সময়তে তোমাৰ গানৰ আৰম্ভণি আৰম্ভণিৰ পৰা এতিয়ালৈকে প্ৰায় ত্ৰিছ বছৰ মানে দহ হাজাৰ নশ পঞ্চাছ দিন কিন্তু তুমি আমাক উপহাৰ দিলা আঠত্ৰিছ হাজাৰতকৈও অধিক গান কেনেকৈ সম্ভৱ কোনেও নোৱাৰা কামবোৰ কৰি আমাক এতিয়া নিথৰুৱা কৰিলা দাদা তুমি সঁচাকৈ মানুহ আছিলানে কাৰণ এজন মানুহে জানো জীয়াই থাকোঁতে সকলো কথা জানিব পাৰে মানুহ এজনক জানো প্ৰকৃতিয়ে ইমান ভাল পাব পাৰে আজি তুমি নাই কিন্তু আমি কি দেখিছোঁ জানা তোমাৰ ফটোৰ সন্মুখত বগলী গৰু বান্দৰ কুকুৰ শালিকাপ কাছ হাতী হাঁহ হাতৌ আৰু যে কিমান জীৱ জন্তু সকলোৱেচোন তোমাৰ ফটোৰ সন্মুখত গৈ চকুলো টুকিছে তুমি কোৱাৰ দৰে প্ৰকৃতিও আজি শান্তি হৈ থকা নাই বতাহ বৰষুণ ৰামধেনু ভূমিকম্প ৰ'দ সকলোৱে গৰজি উঠিছিল সেইদিনাখন যিদিনা আপুনি জিৰ' দিনৰ বাবে শুই গৈছিলা আৰু সেই সময়ত সকলোৱেচোন গৰজি উঠিছিল দাদা আজি এমাহ হ'ল তথাপিওচোন কাৰো চকুত টোপনি নাই সেই অন্ধকাৰ সোণাপুৰৰ পাহাৰত এতিয়া অন্ধকাৰ হৈ থকা নাই অন্ধকাৰ গুচি এতিয়া পোহৰ হৈ গ'ল আপোনাক এবাৰ শেষ বাৰৰ বাবে চাবলৈচোন ৰ'দ বৰষুণকো নেওচি দহ পোন্ধৰ লাখ মানুহৰ ভিৰৰ মাজতো সকলো ৰৈ আছিল ৰাতিপুৱাৰ পৰা পিছদিনা ৰাতিপুৱালৈকে ৰৈ আছিল কেৱল মাত্ৰ তোমাক এবাৰ চাবলৈ তুমি যদি মানুহ আছিলা মানুহৰ বাবে জানো মানুহে ইমান কষ্ট কৰে যদি তুমি মানুহ আছিলা তেতিয়াহ'লে হিন্দু মুছলিমখিনিও মানুহেই আছিল তথাপিও সংঘাতৰ সৃষ্টিৰ আৰম্ভণি হ'ব ধৰিছিল কিন্তু আজি তোমাৰ বাবে সেয়াও সলনি হ'ল এতিয়া তোমাৰ চিৰদিনৰ ঠাই সোণাপুৰত এবাৰ আহি চাবচোন দাদা তাতে কোনো জাতি ধৰ্ম নাই আছে মাত্ৰ তোমাৰ মনৰ তোমাৰ কথা আৰু তুমি বিচৰা অসমৰ ৰাইজ দাদা গৰিমাবুক এবাৰ সপোনত আহি দেখা দিব নোৱাৰানে তেওঁৰ লগত অলপ কথা পাতিব নোৱাৰানে তেওঁ ভাগৰি পৰিবও দাদা যিগৰাকী মানুহে তোমাক শিশুৰ দৰে ৰাখিছিল তোমাৰ ছাঁটো হৈ লগত আছিল তেওঁ তোমাৰ শেষৰ সময়খিনি লগত থাকিব নোৱাৰিলে অ' দাদা হয়তো বৌ ক'বলগীয়া বহু কথাই আছে তুমি এবাৰ সপোনতে আহি পাতিবাচোন তেওঁৰ মনৰ কথা ক'বলগীয়া বহুত কথাই মনলৈ আহে বহুত বহুত চিন্তা আহি যায় ৰাতি টোপনি নোহোৱা হৈ গৈছে কিন্তু আমি সকলোখিনি কথা ক'ব নোৱাৰোঁ কৈছোঁৱেই এনেকৈ মই কেতিয়াবা লিখিব মন যায় আজি বহুদিন বহু বছৰ পিছত মই এনেকৈ দাদাৰ কাৰণে লিখিছোঁ যদি কিবা ভুল হয় আপোনালোকে ক্ষমা কৰি দিব